নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ষ্টাডি ইউনিয়ন ইউটিউব চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ অসমৰ কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ, যিবিলাক প্ৰশ্ন গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সামৰ বাবে খুবেই ইম্পৰ্টেণ্ট হয়। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া আহক আমি দেৰি নকৰি প্ৰশ্নসমূহলৈ আগবাঢ়োঁ। আজি মই আপোনালোকৰ মাজলৈ 25টা কুৱেশ্যন লৈ আহিছোঁ, গতিকে আপোনালোকে সেই 25টা কুৱেশ্যন ভালদৰে চাব। প্ৰথম কুৱেশ্যনটো হৈছে আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্টৰ লিখক কোন? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন খ, বাণীকান্ত কাকতি। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমৰ প্ৰধান প্ৰাকৃতিক ভাগ কেইটা? ইয়াতে 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন খ, 4টা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমীয়া ইংৰাজী অভিধানত মাইলছ ব্ৰনছনে অন্তৰ্ভুক্ত কৰিছিল কিমানটা শব্দ? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ, 14,000 শব্দ। আৰু 1867 চনত মাইলছ ব্ৰনছনে 18,000 শব্দ বিশিষ্ট অসমীয়া আৰু ইংৰাজী অভিধানখন প্ৰণয়ন কৰি উলিয়াইছিল। এতিয়া পৰীক্ষাত সুধিব পাৰে যে মাইলছ ব্ৰনছনে কেতিয়া অসমীয়া ইংৰাজী অভিধানখন প্ৰণয়ন কৰিছিল, আৰু সেইটো শুদ্ধ উত্তৰ হ'ব 1867 চনত। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, গৌড়ৰ ৰজা হুছেইন শ্বাহে কোন অসমীয়া ৰজাক পৰাস্ত কৰিছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন খ, নীলাম্বৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখন হ'ল? ইয়াত 4টা অপশ্যন দিয়া আছে। অপশ্যন ক দিয়া আছে দৈনিক অসম, অপশ্যন খ দৈনিক বাতৰি, অপশ্যন গ দৈনিক সংবাদ আৰু অপশ্যন ঘ দৈনিক জাগৰণ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন খ, দৈনিক বাতৰি। আৰু দৈনিক বাতৰিৰ কাকতখন যিখন বাতৰি কাকত, এই কাকতখন 1935 চনত প্ৰকাশ কৰা হয়। 1935 চনত প্ৰকাশ কৰা হয়। ইয়াৰোপৰি আৰু যেতিয়া দৈনিক বাতৰি কাকতখন প্ৰকাশ কৰা হয়, তেতিয়া এই কাকতখনৰ সম্পাদক আছিল নীলমণি ফুকন। এইটো আপোনালোকে মনত ৰাখিব, নীলমণি ফুকন। পৰীক্ষাত আহে যে দৈনিক বাতৰি কাকতখনৰ সম্পাদক কোন আছিল, গতিকে তাৰ এনচাৰ হ'ব নীলমণি ফুকন। আৰু কেতিয়াবা সোধে যে প্ৰথম অসমীয়া দৈনিক বাতৰি কাকত দৈনিক বাতৰিখন ক'ৰ পৰা প্ৰকাশ পায়, আৰু সেইটো আপোনালোকে মনত ৰাখিব যোৰহাট। তাৰ এনচাৰ হৈছে যোৰহাট। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, ৰামায়ণৰ প্ৰথম অসমীয়া অনুবাদক কোন? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ, মাধৱ কন্দলী। মাধৱ কন্দলীয়ে প্ৰথম অসমীয়া অনুবাদক আছিল ৰামায়ণৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অৰ্জুন বঁটা প্ৰাপক প্ৰথম অসমীয়া ক্ৰীড়াবিদ কোন? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন খ, ভোগেশ্বৰ বৰুৱা। আৰু ভোগেশ্বৰ বৰুৱাৰ জন্মদিনটো কি দিৱস হিচাপে পালন কৰা হয়? এইটো প্ৰায় সুধি থাকে প্ৰশ্নত, গতিকে এইটো আপোনালোকে মনত ৰাখিব। আৰু সেইটো তাৰ উত্তৰ হৈছে ভোগেশ্বৰ বৰুৱাৰ জন্মদিনটো অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয়। এইটো আপোনালোকে মনত ৰাখিব, অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয়। আৰু তেওঁৰ জন্ম হৈছিল 3 ছেপ্টেম্বৰ তাৰিখে। আৰু সেইকাৰণে 3 ছেপ্টেম্বৰ তাৰিখটো অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয়। আৰু ভোগেশ্বৰ বৰুৱাই আৰু কিমান চনত অৰ্জুন বঁটা লাভ কৰিছিল যদি সেইটো সুধে, তেতিয়াহ'লে সেইটো চনটো হ'ব 1966 চনত। 1966 চনত ভোগেশ্বৰ বৰুৱাই অৰ্জুন বঁটা লাভ কৰিছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল কেতিয়া? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ, 1449 চনত। ইয়াৰোপৰি শংকৰদেৱৰ বিষয়ে আমি আৰু অকণমান জনাটো দৰকাৰ যে শংকৰদেৱৰ প্ৰথম অসমীয়া যিখন নাটক আছিল, সেই নাটকখন আছিল চিহ্নযাত্ৰা। সেইটো আপোনালোকে মনত ৰাখিব, সুধিব পাৰে শংকৰদেৱৰ প্ৰথম নাটকখনৰ নাম কি, আৰু সেইটো হৈছে চিহ্নযাত্ৰা। ইয়াৰোপৰি শংকৰদেৱৰ কীৰ্তিস্তম্ভ সুধিব পাৰে যে শংকৰদেৱৰ মূল কীৰ্তিস্তম্ভ কি, আৰু সেইটো এনচাৰ হৈছে কীৰ্তন ঘোষা। আৰু মাধৱদেৱৰ হৈছে নামঘোষা। সেইটো আপোনালোকে মনত ৰাখি থৈ দিব, ঠিক আছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন,
বখতিয়াৰ খিলজীৰ অসম আক্ৰমণৰ সময়ত অসমৰ ৰজা কোন আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন খ পৃথ্বী ৰজা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমৰ সৰ্বোচ্চ মন্দিৰটো হৈছে? ইয়াত 4টা অপশ্যন দিয়া আছে। অপশ্যন ক পুৰণি গুদামৰ মহামৃত্যুঞ্জয় মন্দিৰ, অপশ্যন খ গুৱাহাটীৰ উমানন্দ, অপশ্যন গ নেঘেৰিটিঙৰ শিৱ মন্দিৰ আৰু অপশ্যন ঘ শিলঘাটৰ কামাখ্যা মন্দিৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক পুৰণি গুদামৰ মহামৃত্যুঞ্জয় মন্দিৰ। আৰু এই মন্দিৰটো আছে নগাঁও জিলাত, অসমৰ নগাঁও জিলাত অৱস্থিত, আহিব পাৰে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, তুৰ্বকৰ লগত হোৱা যুদ্ধত কোন আহোম সেনাপতি ৰণত পৰিছিল? আৰু ইয়াৰ 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক ফাচেনমুং বৰগোহাঁই। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অম্বুবাচীৰ অৰ্থ কি? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ বৃষ্টিপাত। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম মহিলা ACS বিষয়া হ'ল? ইয়াত 4টা অপশ্যন দিয়া আছে। অপশ্যন ক দিয়া আছে পাৰুল দাস, অপশ্যন খ সচিব্ৰতা ৰায়চৌধুৰী, অপশ্যন গ মীৰা শৰ্মা আৰু অপশ্যন খ লক্ষ্মী দেৱী। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন খ সচিব্ৰতা ৰায়চৌধুৰী। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, শুৱালকুছি কিয় বিখ্যাত? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন খ পাট মুগা উদ্যোগত। ইয়াৰ উপৰি আৰু পৰীক্ষা দিব পাৰে যে হাজো কিহৰ বাবে বিখ্যাত? হাজো হৈছে পিতলৰ বাবে। আকৌ ঠিক আছে, ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়ো। অসমৰ কোনখন চহৰত একমাত্ৰ IIT-খন অৱস্থিত? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক গুৱাহাটী। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসম বিশ্ববিদ্যালয় ক'ত অৱস্থিত? আৰু অসম বিশ্ববিদ্যালয় ক'ত অৱস্থিত? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন খ শিলচৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমৰ তলৰ কোনখন অভয়াৰণ্য বিশ্ব ঐতিহ্য ক্ষেত্ৰ? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন খ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ উপৰি আৰু এখন ৰাষ্ট্ৰীয় উদ্যান বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ অন্তৰ্গত অসমৰে এখন ৰাষ্ট্ৰীয় উদ্যান আৰু সেইখন হৈছে মানাহ ৰাষ্ট্ৰীয় উদ্যান। মানাহ ৰাষ্ট্ৰীয় উদ্যানো এই বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ অন্তৰ্গত, সেইটো আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম কমিউনিটি ৰেডিঅ' আৰম্ভ কৰিছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, ভৈৰৱী মন্দিৰ ক'ত অৱস্থিত? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ তেজপুৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, সৰ্থেবাৰী কিয় বিখ্যাত? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ কাঁহ পিতলৰ উদ্যোগ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, মীৰ জুমলাৰ লগত কোন পৰিব্ৰাজক অসমলৈ আহিছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক চিহাবুদ্দিন তালিচ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপ কি? এইটো একেবাৰে সহজ প্ৰশ্ন হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ উমানন্দ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, মুছলমানে কেইবাৰ অসম আক্ৰমণ কৰিছিল? ইয়াত 4টা অপশ্যন দিয়া আছে। অপশ্যন ক 12 বাৰ, অপশ্যন খ 17 বাৰ, অপশ্যন গ 19 বাৰ, অপশ্যন ঘ 7 বাৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন খ 17 বাৰ। এইটো আপোনালোকে মনত ৰাখি ধৰিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, কুৰুক্ষেত্ৰৰ যুদ্ধত অসমৰ কোনজন বীৰে পাণ্ডৱৰ হৈ যুদ্ধ কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন খ ঘটোৎকচ। আৰু এজন অসমৰ বীৰে কুৰুক্ষেত্ৰৰ যুদ্ধত যুদ্ধ কৰিছিল আৰু তেওঁ কৌৰৱৰ হৈ যুদ্ধ কৰিছিল। এতিয়া সেই ৰজাজনৰ নাম কি আছিল সেইটো সোধে আৰু সেই ৰজাজনৰ নাম হৈছে ভগদত্ত। ভগদত্তই কুৰুক্ষেত্ৰৰ যুদ্ধত কৌৰৱৰ হৈ যুদ্ধ কৰিছিল আৰু কাৰণ ভগদত্তৰ জীয়েক ভানুমতীক দুৰ্যোধনৰ সৈতে বিয়া কৰাই দিছিল, তাৰ কাৰণে ভগদত্তই কৌৰৱৰ হৈ যুদ্ধ কৰিছিল। ঠিক আছে, ইয়াৰ পিছত নেক্সট কুৱেশ্যন, বৰাক নদীৰ দৈৰ্ঘ্য কিমান? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক প্ৰায় 900 কিলোমিটাৰ। বন্ধু বান্ধৱীসকল, আজিলৈ এইখিনি আছিল
যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদিহে মোৰ চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো সদায় চাই থাকিব। ধন্যবাদ। জয় আই অসম।